আপুনি উল্লেখ কৰাৰ দৰেই নামত প্ৰধানমন্ত্ৰীৰ আদৰ্শ গাঁও, কিন্তু কাৰ্যত এক কলীয়া পানী সদৃশ এক পৰিৱেশ। যিহেতু প্ৰধানমন্ত্ৰীৰ আদৰ্শ গাঁও এটা সপোনৰ আঁচনি আছিল, যে গ্ৰামাঞ্চলৰ উন্নয়নৰ কাৰণে এটা বিশেষ আঁচনি আছিল, কিন্তু সেই আঁচনিটো কিমান কাৰ্যকৰী হ'ল বা সেই আঁচনিৰ জৰিয়তে সাধাৰণ জনতা কিমান উপকৃত হ'ল, এই প্ৰশ্নটো ইতিমধ্যে উত্থাপন হৈছে। যিহেতু নিৰ্বাচন সমাগত মাজত আৰু কেইটামান দিন বাকী আছে, আৰু এই মুহূৰ্তত মই যদি কিছু যোৰহাটৰ পৰিৱেশ দেখুৱাওঁ, যোৰহাটৰ তিয়হ সমষ্টিত মই আছোঁ। যিহেতু তিয়হ সমষ্টিৰ মই বগৰীগুৰি গাঁৱত আছোঁ, যিখন গাঁও আচলতে আদৰ্শ গাঁও হিচাপে প্ৰতিষ্ঠা কৰিব বিচাৰিছিল, ইয়ালৈ আঁচনি ধৰা হৈছিল। কিন্তু সেই যি আচলতে বৃহৎ আঁচনি, সেই আঁচনিৰ জৰিয়তে কিন্তু সাধাৰণ জনতা একো লাভান্বিত নহ'ল বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে। নিউজ 18 আজি এই গাঁওখনলৈ অহাৰ লগে লগে এইসকল লোক ওলাই আহিছে। ওলাই অহাৰ মূলতেই হৈছে যে তেখেতসকলে যিসমূহ সুবিধা পাব লাগে, আজিৰ তাৰিখতে যিহেতু চৰকাৰে বহু আঁচনি গ্ৰহণ কৰিছে সাধাৰণ জনতাৰ কাৰণে, মহিলাসকলৰ কাৰণে, কিন্তু সেই আঁচনিসমূহে এইসকল মহিলাক স্পৰ্শ কৰিব পৰা নাই বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে। এই গাঁওখন আছিলে বগৰীগুৰি গাঁওখন আছিলে এখন আদৰ্শ গাঁও, কিন্তু আদৰ্শ গাঁৱৰ নামত যিসমূহ ইয়াতে বৃহৎ পুঁজিৰে আঁচনি ধৰা হৈছিলে, সেই আঁচনিবোৰ বহুবিলাক আঁচনি আধৰুৱা হৈ থাকিল। কিছু কিছু আঁচনি কাম কৰিলে, কিন্তু মূলত এতিয়া সেয়া কিন্তু কাৰ্যকৰী নহ'লে। মই ইয়াত কিছুমান ৰাস্তা পথৰ কাষত লাইট লগোৱা হৈছিলে, সেইবোৰ 3 মাহৰ পিছতেই নজ্বলা হৈ থাকিলে। ইয়াত যি আচলতে খোৱা পানীৰ ব্যৱস্থা, আজিৰ তাৰিখতো এই গাঁওখনৰ লোকে পুখুৰী অথবা টিউবৱেলৰ পানী খাব লগা হয়। ইয়াত এইবোৰ এই যিসমূহ পোষ্ট দেখিছে, ইয়াৰ পানীৰ টেপ দেখিছে, এই টেপসমূহ কিন্তু এবছৰ ডেৰ বছৰৰ পূৰ্বে ইয়াত সংস্থাপন কৰা হ'ল, কিন্তু ইয়াৰ পৰা পানী কিন্তু আজিলৈকে খাবলৈ পোৱা নাই। এই এনেধৰণৰ বহু সমস্যাৰে জৰ্জৰিত এই গাঁওখন। এই গাঁওখনৰ যিমানখিনি পৰিয়াল আছে, সেই পৰিয়ালখিনি কৃষিজীৱী, নহ'লে কিছু কিছু লোকে যি আচলতে কাষৰ যিসমূহ জলাশয় আছে বা নদ নদী আছে, তাত মাছ ধৰি তেওঁলোকে সেই মাছৰে তেওঁলোকৰ পৰিয়াল চলায়। মই অকণমান আপোনাৰ ওচৰলৈকে আহিছোঁ, অকণমান আগলৈ আহক। কেনেকুৱা কি, আপুনি আহি পাওঁতে বহুখিনি কথা কৈছে, কি কি সমস্যা হৈ আছে আপোনালোকৰ গাঁৱত, কেনেকুৱা ধৰণৰ সমস্যা? ইয়াত সমস্যা মানে পানী হ'লে মানে দিগদাৰ হয়, মানুহৰ অকণমান অসুবিধা হয় চলা মেলা। মাছ পানী হ'লে, মাছ হ'লে খাবলৈ পাওঁ, নহ'লে নাই। আৰু মানে কি ব্যৱসায়টো হয়, আমাৰ ইয়াত চাকৰি বোলা বস্তু নাই, চাকৰি নাই। ইয়াত চবেই পাব লাগে, মানে আঁচনিসমূহ যিসকল আহিছে সকলোৱে পাব লাগে। আপোনালোকে পাইছেনে নাই? মই মানে একো নাই, ঘৰ নাই, মানে ঘৰ বোলে আগৰ দিনৰ ঘৰটো কোঠালি আছে, সেয়াকে দেখি চৰকাৰে বোলে আহে চাবলৈ, পকা ঘৰ আছে নিদিওঁ বুলি কয়, এনেকৈ কয়, দুখীয়াসকলক দিয়ে। দুখীয়া কিন্তু চবেই পাব লাগে আমাৰ এই গাঁওখনত, মানে ঘৰ নাই পোৱা, একো নাই। আপুনি আপোনাৰ আপুনি কিবা কিবি সা সুবিধা পাইছে? নাই পোৱা, নাই পোৱা, মই একো পোৱা নাই। নাই ঘৰ, নাই ঘৰ, এইটো মোৰ ঘৰ, কেনেকুৱা ঘৰত আছোঁ দেখিছে নাই? এইটো ঘৰ আজিলৈকে ঘৰে দিয়া নাই চৰকাৰে। যি যাক দিব নালাগে তাক দিয়ে, যাক দিব লাগে তাক নিদিয়ে চৰকাৰে। আপোনালোকে পানী ক'ৰ পৰা খায়, অকণমান আগলৈ আহক। পানী ক'ৰ পৰা খায়? টিউবৱেলৰ পৰা খাওঁ। টিউবৱেলৰ পৰা খায়? ইয়াতে পানীৰ যিসমূহ টেপ আছে লগালে কাম নহ'লে? কাম হোৱা নাই এতিয়ালৈকে, পানী আহিব আহিব কৈ আছে, কিন্তু এতিয়ালৈকে পানী পোৱা নাই। আপোনালোকৰ গাঁওখন আদৰ্শ গাঁৱৰ পৰা আহিব আহিছিলে নেকি? আদৰ্শ গাঁও হোৱাহে শুনিছোঁ, আদৰ্শ গাঁও বুলি কৈছে বগৰীগুৰি আদৰ্শ, আজিলৈকে হোৱাই নাই আদৰ্শ গাঁও। মানে যিসমূহ সুবিধা আহিছে ইয়াত একো হোৱা নাই? একো হোৱাই নাই, মানে এইখন গাঁৱলৈ ইমানকৈ নাহেই সুবিধা মানে। আপুনি ঘৰ পাইছেনে? আমি একো নাই পোৱা ছাৰ, একো নাই পোৱা, একোৱে নাই পোৱা। আমি কেনেকুৱা ঘৰত আছোঁ দেখিছেনে, এইবোৰ কেনেকুৱা হেৰিত আছোঁ, তথাপিও মানে চৰকাৰৰ ফালৰ পৰা আমি নিজে অকণমান দেখে নহয়, আমাক নিদিয়ে। ধনী ধনী মানুহবিলাকক দিছে, কিন্তু দুখীয়া নিচিনা মানুহক দিয়া নাই। এতিয়া এতিয়া নিৰ্বাচন আহিছে, নিৰ্বাচনত আপোনালোকে গম পাইনে নিৰ্বাচন আকৌ আহিছে? গম পাইছোঁ। ইয়ালৈ আহে নাই আপোনালোকৰ জনপ্ৰতিনিধি, আহে নাই সাংসদ ইয়ালৈ আহিছে নাই? নাই, আজিলৈকে নাই। নাই, আপুনি চিনি পাইনে? নাপাওঁ, চিনি নাপায়, নাপাওঁ। এইখন এইখনতো প্ৰধানমন্ত্ৰীৰ আদৰ্শ গাঁও বনাবলৈ আহিছিলে, আপোনালোকে সুবিধাখিনি নাই পোৱা? একো পোৱা নাই। এই আপুনি চাওক, ঘৰচোন, ঘৰে ঘৰে পানী পোৱা ঘৰত আছোঁ আমি, হাবি জংঘলত আছোঁ, আৰু যি ৱাটাৰ চাপ্লাই আজি ডেৰ বছৰ হ'ল, একোৱেই নাই খা খবৰ। আজিলৈকে আমি টিউবৱেলৰ আইৰণৰ পানী খাই আছোঁ, আমাৰ কি বেমাৰ হৈছে, গতিকে লৈ আপোনালোকে চিন্তা কৰক। আইতা, আপুনি আপুনি পাইছেনে কিবা সুবিধা? একো নাই, মোৰ মই অকলশৰীয়া মানুহ,
আপুনি আপুনি বৃদ্ধ পেনশন পাই নে নাপাই? বৃদ্ধ পেনশন পাও আৰু আকৌ নাপাও। ঘৰ পালে? নাই পোৱা, নাই বুজি নাই কিবা লাগে নালাগে একো নাই। ঘৰ দুৱাৰ লেট্ৰিন চেট্ৰিন লেট্ৰিনো নাই পোৱা? নাই এই ৰুৱাৰ কথা আছো আৰু ৰাইজে কৈছে একো পোৱা নাই। হয় ছাৰ, একোৱে নাই মানে দেখিছে এইবিলাক আৰু এতিয়া ধৰুৱা হৈ আছে। এইটো এটা যিটো আমাৰ ৱাটাৰ চাপ্লাই কানেকশ্যন আজি এমাহ হ'ল এইটোকে ফিনিচিং কৰা নাই, আৰু চাৰি বছৰ হ'ল আমাৰ এইটো পোষ্ট পৰি আছে, পানী নাই। টেপ চাৰি বছৰ আগতে পুতিলে কিন্তু পানী নাই। পানী নাই ক'ৰ পৰা খাই পানী? এটা মিস্ত্ৰীয়ে কাম কৰিব দুমাহ নাহে পানী, আহিব পুখুৰী পানী খাওঁ। বাৰিষা হ'লেতো অৱস্থাই নাই, ইয়াত গা ধুবলৈ পানী নাইকিয়া। সেই ষ্ট্ৰীট লাইট জ্বলে নে? ষ্ট্ৰীট লাইট নজ্বলে, একো নজ্বলে, একো নজ্বলে, চব শেষ। এইটো এইটো এটা ইয়াতে কমিউনিটি হল বনাইছিলে, এইটো আধৰুৱা হৈ আধৰুৱা হৈ থাকিলেতো হয়। আহিলে দুমাহ কাম কৰিলে, তাৰপাছত দুমাহ কৰিলে গ'ল, অফগল নকৰিলে আধাতে ৱাল আহিছিলে, নামাৰিলে সিহঁতে। আমি নিজে পইচা তুলি মাতি পেলোৱা হয় এইবিলাক, আমি তেওঁলোকে পেলাবলৈ, ঠিকাতে পেলাবলৈ, আমি ৰাইজে পেলাবলগীয়া হৈছে এইবিলাক মাটি। আপোনালোকে নিজে পেলাইছে পেলাইছে এইবিলাক মাটি? হয়। আপুনি পাইছে নে নাই? নাই পোৱা। আপোনালোকৰ ঘৰ, আপোনাৰ বি পি এল কাৰ্ড আছে নে জানো? আছে, কিন্তু ঘৰ নাই পোৱা। নাই পোৱা। সাংসদক চিনি পায়নে? নাপাওঁ নাপাওঁ, আজিলৈকে আহি পোৱা নাই।